নমস্কাৰ বন্ধু বান্ধৱী সকল, মোৰ ইউটিউব চেনেল ইয়ংষ্টাৰ পলিটিল আপোনালোকে স্বাগতম। আজি 11 নম্বৰ দিন, 11 নম্বৰ দিনটো কেনেকৈ মেনেজমেণ্ট কৰিছোঁ সেইটো আজি আপোনালোক ক'ব ওলাইছোঁ। এতিয়া মেঘে গাজি আছে, আপোনালোকে শুনা পাইছে, বৰষুণটো অলপ মাজত এতিয়া এৰিলে আকৌ এতিয়া দিব লৈছে। বৰষুণটো ৰেগাই হৈ আছে এইকেইদিন, আপোনাৰ যোৱাকালিৰ পৰা বৰষুণ হৈ আছে। আৰু আপোনালোকক দেখাই দিছোঁ ছাইডৰ পালটো, আজি মই পূৰা ডাউন কৰি ৰাখিছোঁ, 3.5 ফুট 3.5 ফুট দুইফালে মই ডাউন কৰি ৰাখিছোঁ। আজি বতাহটো ইমানকৈ মৰা নাই, সেইটো কাৰণে মই ডাউন কৰি ৰাখিছোঁ। আৰু বতাহটো মাৰিলত আপোনাৰ পালটো উঠাই দিব লাগিব তেতিয়া টেম্পেচাৰ বনাবৰ কাৰণত। এতিয়া বতাহটো নামাৰ কাৰণে পালটো মই ডাউন কৰি ৰাখিছোঁ। এমুনিয়া গেছটো নহ'লে ব্লক হৈ যাব, এমুনিয়া গেছটো ব্লক হৈ গ'লে আপোনাৰ ছিক্সত প্ৰব্লেম আহি যাব। সেইটো কাৰণে মই এমুনিয়া গেছটো বাহিৰত ওলাই যাবৰ কাৰণে পালটো মই ডাউন কৰি ৰাখিছোঁ। দুইটা ছাইডে আপোনালোকক দেখাই দিছোঁ। এতিয়া ৰাতি প্ৰায় ক'ব গ'লে 1 বাজি গ'ল, আপোনালোকে দেখা পাইছে বৰ্ডিং টেম্পেচাৰটো আছে 24.3 ডিগ্ৰী চেলচিয়াছ আছে। আৰু 11 ডেজৰ দিনাখন আজি ৰাতিপুৱা টাইমত মই নৰ্মেল ৱাটাৰ দিছোঁ। এতিয়া ৰাতিপক্ষলৈ এতিয়া মই নিউট্ৰিশ্যন দিম, কি নিউট্ৰিশ্যন দিম আপোনালোক বাৰু কৈ দিম মই। আৰু কাইলৈ মোৰ ভেকচিন আছে 12 নম্বৰ দিনাখন, ভেকচিন মাত্ৰ এটাহে পৰিছে। প্ৰিমিয়াম কোম্পানীত মই কণ্টেক্ট ফাৰ্মিং কৰি আছোঁ, আমাৰ গোলাঘাট ব্ৰাঞ্চত মাত্ৰ এটা ভেকচিন, 12 নম্বৰ দিনাখন এটা ভেকচিন কৰিলে আপোনাৰ হৈ যায়। বাকীবিলাক ব্ৰাঞ্চত মই জনা পোৱা মতে মানে 3টা ভেকচিন আছে, 3টা ভেকচিন কৰায়, কিন্তু আমাৰ গোলাঘাট ব্ৰাঞ্চত মাত্ৰ এটা ভেকচিন, 12 নম্বৰ দিনাখন এটা ভেকচিন কৰিলতে আপোনাৰ হৈ যায়। এতিয়া কাইলৈ মই ভেকচিন কৰিম, ভেকচিন কৰিবৰ কাৰণে 12 ঘণ্টা আগৰ পৰা নৰ্মেল পানী দিম। আৰু ভেকচিনটো কৰাৰ পিছত আকৌ 12 ঘণ্টা নৰ্মেল ৱাটাৰ দিম, মানে ৱাটাৰ চেঞ্জাৰটো ব্যৱহাৰ নকৰোঁ। ৱাটাৰ চেঞ্জাৰটো ব্যৱহাৰ কৰিলে আপোনাৰ প্ৰব্লেমটো কি হ'ব আপোনালোকক কৈ দিছোঁ। যোনবিলাক আমি ভেকচিন ব্যৱহাৰ কৰোঁ, ভেকচিনবিলাকত আপোনাৰ বেক্টেৰিয়া আৰু ভাইৰেল থাকে উপকাৰী। আপোনালোকে যদি ৱাটাৰ চেঞ্জাৰটো ব্যৱহাৰ কৰি দিব, তেতিয়া মুৰ্গীটোৱে আপোনাৰ ৱাটাৰ চেঞ্জাৰ থকা পানীটো যেতিয়া খাই দিব, সিহঁতৰ দেহত যেতিয়া পানীটো গুচি যাব ৱাটাৰ চেঞ্জাৰ থকা, তেতিয়া যোনবিলাক বেক্টেৰিয়া আৰু ভাইৰেল উপকাৰী দিওঁ সেইবিলাক আপোনাৰ মৰি যাব। মৰি গ'লেতো আপোনাৰ ভেকচিনটোৱে কাম নকৰিব। আপোনালোকে ভেকচিনেশ্যন কৰা 12 ঘণ্টা আগৰ পৰা নৰ্মেল পানী দিব, আৰু ভেকচিন কৰি হৈ যোৱাৰ পিছত আপোনাৰ 12 ঘণ্টা নৰ্মেল পানী দিব, ৱাটাৰ চেঞ্জাৰটো ব্যৱহাৰ নকৰিব। নিউট্ৰিশ্যনটো কি কি ব্যৱহাৰ কৰিম আপোনালোকক মই দেখাই দিম, এতিয়া কি নিউট্ৰিশ্যন মই ব্যৱহাৰ কৰিম। এতিয়া ৰাতি 1 বাজি গৈছে, ৰাতি 1 বজাৰ পৰা এতিয়া মই লগাম ৰাতিপুৱা 6টা বজালৈকে। 6টা বজাৰ পিছত মই টেংকি ফ্লাছ কৰি দিম, ফ্লাছ কৰি পেলাই নৰ্মেল ৱাটাৰ চলাম। এটাটো ঠাণ্ডা হালত ভেকচিন কৰিব লাগে, এতিয়া ভেকচিনটোৱে ভালকৈ কাম কৰিব। আৰু ৰ'দ দি থকা অৱস্থাত যদি ভেকচিন কৰি দিব ছামাৰ ছিজনত, তেতিয়া কিন্তু ভেকচিনে কাম নকৰিব, সেইটো আপোনালোকে ভুল নকৰিব। ভেকচিন কৰোঁতে সদায় ৰাতিপক্ষত কৰিব, ৱেটাৰটো যেতিয়া ডাউন হৈ যায়, ঠাণ্ডা পৰে, তেতিয়া ভেকচিন কৰিব, তেতিয়া ভেকচিনটোৱে কাম কৰিব। আৰু এতিয়া ৰাতিপক্ষত মই লগাম, প্ৰায় ৰাতিপুৱা 6টামান বজালৈকে খাব পৰাকৈ দিম। মই প্ৰিমিয়াম ইচিটো দিম, আপোনালোকক দেখাই দিছোঁ। প্ৰিমিয়াম ইচিটো হ'ল আপোনাৰ, এইটো ই ভিটামিন হয়, এইটো ইউজ কৰিলে আপোনাৰ ইমিউনিটি পাৱাৰটো বঢ়াই দিয়ে 6টো, আৰু ডপিংটো আপোনাৰ টাইট কৰে। আৰু কাইলৈ ভেকচিন যে কৰিম, অলপ পোৱালিটো ট্ৰেছত আহি যাব, সেইকাৰণে আজি মই নিউট্ৰিশ্যনৰ এটা ড'জ লগাই দিম, ভিটামিন ইটো লগাই দিম। এইটো আপোনাৰ 6ত লগাব লাগে, 5 ml 100 বাৰ্ট আপোনালোকে দেখা পাইছে। আৰু ব্ৰইলাৰ লেয়াৰ বা ডাঙৰ হলত আপোনাৰ 10 ml 100 বাৰ্ট, এতিয়া 6 হৈ আছে। এতিয়া সৰু অৱস্থাত মই 5 ml ইউজ কৰিম, মোৰ 2200 6 আছে, 2200 6ৰ কাৰণত মই 110 ml ইউজ কৰিম প্ৰিমিয়াম মিচিটো। আৰু লগতে মই কেলছিয়ামটো মিক্স কৰি পেলাই দিম, আপোনালোকক দেখাই দিছোঁ। এইটো কেলছিকেয়াৰ হয়, মই কেলছিকেয়াৰটো ইউজ কৰোঁ। কেলছিকেয়াৰটো মই 200 ml দিম, আপোনাৰ 200 ml মই আপোনাৰ 2200 6ত দিম। কেলছিয়ামটো ইউজ কৰিলত আপোনাৰ ভৰিটো ষ্টেমিনাৰটো বাঢ়িব, পোৱালিটো ষ্টেমিনাৰটো বাঢ়িলত আপোনাৰ ভালদৰে ফিটটো ইনটেক কৰিব, আৰু লেংবাৰ্ডটো কম ওলায়। সেইটো কাৰণে কেলছিয়ামটো ব্যৱহাৰ কৰিব লাগে, আৰু কেলছিয়ামটো ব্যৱহাৰ নকৰিলে আপোনাৰ লেংবাৰ্ডটোৰ সংখ্যাটো বাঢ়ি যাব। আৰু কেলছিয়ামটো আপোনাৰ ইউজ কৰি থাকিলে লেংবাৰ্ডটো কম ওলাব, আৰু বডি ৱেটটো আহে। আপোনাৰ কেলছিয়ামটো ইউজ কৰিলে ভৰিটোত ষ্টেমিনাটো আহিলে আপোনাৰ বডি ৱেটটো ল'ব পাৰিব। যদি কেলছিয়ামটো আপোনালোকে যদি ইউজ নকৰে, তেতিয়া ভৰিটোত ষ্টেমিনা নাথাকিব, তেতিয়া সিহঁতি বডি ৱেটটো ল'ব নোৱাৰে। বডি ৱেটটো ল'ব নোৱাৰিলে আপোনাৰ লেংবাৰ্ডটো বেছিকৈ ওলায়, সেইটো প্ৰব্লেম হয়। 32 দিনৰ পিছৰ পৰা আপোনাৰ লেংবাৰ্ড বেছি হৈ যাব কেলছিয়ামটো আপোনালোকে যদি ব্যৱহাৰ নকৰে। আৰু কেলছিয়ামটো আপোনালোকে যদি ব্যৱহাৰ কৰি থাকে, তেতিয়া লেংবাৰ্ডটো আপোনাৰ কম ওলাব। আৰু প্ৰিমিয়াম কোম্পানীত আমাৰ লেংবাৰ্ডটো অলপ বেছিকৈ ওলায়, যদি মেনেজমেণ্ট কৰাৰ ক্ষেত্ৰত অলপমান যদি হেমাহি কৰা হয়, তেতিয়া লেংবাৰ্ডটো বাঢ়ি যাব। কেলছিয়ামটো আপোনাৰ ব্যৱহাৰ কৰি থাকিলে লেংবাৰ্ডটো কম ওলায়, আৰু কফ 400 বিটটো আপোনাৰ কেলছিয়ামৰ অভাৱ হয়, কেলছিয়ামটো বহুত প্ৰয়োজন হয় কফ 400 বিটটোক। মানে কফ 400 বিটটো হ'ল বডি ৱেটটো বহুত ফাষ্ট গেইন কৰে অন্য বাৰ্ডতকৈ, সেইকাৰণে আপোনাৰ কেলছিয়ামটো মাজে মাজে দি থাকিবলগীয়া হয়। কেলছিয়ামটো নিদিলে আপোনাৰ লেংবাৰ্ডৰ সংখ্যাটো আপোনাৰ বাঢ়ি যায়। প্ৰিমিয়াম এচি আৰু কেলছিকেয়াৰ দুটা মিক্স কৰি লৈ পেলাই মই একেলগে এটা দিম। ৰাতিপুৱা 6টা বজাত পানীটো যে খাই শেষ হৈ যায়, আৰু 6টা বজাৰ পিছত আপোনাৰ পাইপ লাইনটো মই সম্পূৰ্ণভাৱে ফ্লাছ মাৰি দিম, টেংকি চেংকি ফ্লাছ মাৰি পেলাই একদম নৰ্মেল ৱাটাৰ দিম। আপোনাৰ ৰাতি 12টামান বজাত মই ভেকচিন কৰিম কাইলৈ 12 নম্বৰ দিনাখন। আৰু ভেকচিনটো কেনেকৈ কৰিম সেইটো কাইলৈ আপোনালোকক দেখাম কাইলৈ নেক্সট ভিডিঅ'ত। এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। গুড নাইট, থেংক ইউ, বাই বাই, থেংক ইউ ফৰ ৱাচিং।